ভাল খবৰ এটা দিলা আই সৌটোৱে লগ পাইছে, সেই সৌটো আহিছিলে গাঁৱলে তেতিয়া লগ পাইছে, পটককে ডাঙৰ হ'ল পাই। অঁ অ বাইদেউ মোৰ চিনাকি এবাৰ ভয়হে লাগিছে আৰু এতিয়া। অঁ তোৰ আকৌ কেলে ভয় লাগিলে এনেকুৱা, সেই ভয় লাগিবলে কি নকৰ ডাঙৰ কথা হ'লে তুলি দিয়াহে হৈছে। মই এবাৰ কোনে জানো বুজিছ নাই, আহিব লাগিব আৰু ইয়ালৈ, নাহিলে চাবি আকৌ এই গাঁৱত গৈ পেলাই তোৰ ঘৰত যাবলৈ নাই আৰু, কৈ দিছে একেবাৰে। অঁ বাইদেউ যোৱালে ভয় নালাগে, আকৌ সেই বেলেগ কথা এটালৈহে সেইফালে ভয় লাগিছে। কেলে মই ফুচুকত আৰু দৃষ্টি একেবাৰে নহয় জানো, আই গৈ সঁচাকৈ দে বাইদেউ মোৰ বৰ ভয় লাগিছে আকৌ। তোৰ মানে সেই সেইবাবেহে ভয় লাগিছে, এই এইবোৰ হ'বলগীয়া বস্তু হ'ব বুজিছ নাই, তই নিজকে অকল খাবলৈ কেলে ভাবিছা, আমি আছো নহয় ভয় নকৰিবি বুজিছ নাই, আজি সেই আবেলি ইয়ালৈ আহিবি, আই গৈ চহৰত যোগাৰ কৰিবলৈ মানুহ এটা নাই অ, একেহে জপা কি বস্তু এইবোৰ একো বুজি নাপায়, তই আহিলে মই সহায় অকণমান হ'ব দিছোঁ, চুনুকত আৰু মুনুকতো একেলগে লৈ আহিবি, থৈ আহিব নালাগে আৰু অকলে। অঁ হ'ব দে বাৰু ৰাখিছোঁ এতিয়া। অঁ কোনে ফোন কৰিছিল? এই চেপেটি জেঠিয়ে ফোন কৰিছিলে আকৌ, চহৰলৈ গৈছিলে যে চেপেটি জেঠিয়ে দুদিন আগত, এই সেয়া চহৰত গৈ পেলাই সেই বোৱাৰীবলৈ সেই ছোৱালীজনী তুলনিকীয়া হ'ল আৰু, এই তোৰ লগৰ আছে যে একেলগে সেই তহঁতি খেলিছে যে বাহুতে একেবাৰে বোকা যে লুটি পুটি হৈছিলে, কান্দি একে ফেকুৰি দিছিলে ছোৱালীজনী, এই সেইজনী একো ডাঙৰ হ'ল বোলো, তাকে মাতি পঠিয়াইছে, আজি যাব লাগিব অ' বুজি ঘৰত, আজি আবেলি যাব লাগিব বুজিছে নাই, যা কাপোৰবোৰ সেই বেগত ভৰাগে, মোৰ কথা মাতি পেলাই ভৰাবলৈ কৈছোঁ, মই তাতে কামকেইটা কৰিলোঁ, ভাবা দিয়া আমাৰ ভৰাওঁগৈ। অ' মা দিছিলে কেইটামান ফল কাটি আনিছিলোঁ, আৰু এখেতে ফোন কৰিলে নহয় কনকতাত সেই চোৱা হ'ল বোলে, কৈছে সেই আপেল কল এইবোৰ কিবা কিবি খাবলৈ দিব পাৰিব বোলে, এতিয়া দি দিওঁ দিয়ক নহয়। অঁ ফোন কৰিলে নেকি, কি জোক পৰিলে আকৌ, ভাল জোক পৰিছে নাই, কিবা কি কি কৰিছে আকৌ, কাগজ কাগজ লিখি ওলাই আনিব দিবি আকৌ, চাব লাগিব বুজিছে নাই, এইবোৰ মিলাই চাব লাগিব এতিয়া, মিলে নিমিলে বাৰু দে দে দে, ফল কেইটামান কাটি দে আকৌ, জেগালৈ ছোৱালীজনীয়ে একো এটা খাবলৈ পোৱা নাই, এই গুড়া আৰু কল সেই খোৱাবলৈ লাগিছিলে, তহঁতৰ ইয়াত চহৰত একো পাবলৈ নাই নহয়, এই মোৰ কণ আছো নকণা মাকক সেই জাকাৰিতে আহিবলৈ কৈছিলোঁ, নাহিলে নহয় আজি আহে নে নাহিবে, আহিলে সেই যোগাৰ কৰিব লাগিব, তহঁতৰ ইয়াত একো এটা পাবলৈ নাই, মানুহবোৰ সহায় কৰিবলৈ নাই, চহৰ মানুহবোৰ সঁচাকৈ দেই একেবাৰে গাঁৱৰ লিখিয়া নহয় আৰু, মিলজুল একো নাই, সকলোৱে নিজতেহে চিনি পায়। দে দে দে। অ' মা মোৰ এই ফল পকা একো খাবলৈ মন যোৱা নাই, মই এনেকুৱা দেখিয়ে ভাল পাই লাগিছে, মই নহ'লে এতিয়া নাখাওঁ, এইবোৰ লৈ যা, যেতিয়া ভোক লাগিব নাই তেতিয়া কমগৈ। অ' মা আপোনালোকৰ সেই গাঁৱৰ নিয়মটো যে সেই চালনী লৈ পেলাই সেই পানী ছিটিওৱা যায়, সেইটো ছিটাব লাগিছিল নহয় দৃষ্টি মোৰ, এতিয়া চোৱাই আহিলে ইয়াৰ এতিয়া খাবলৈও হ'ল, ৰাতিপুৱা আৰু গধূলি দুবাৰ তিনিবাৰ জানো সেই ছিটাবলৈ নালাগে, মই নহ'লে এই নিধিহঁতৰ মিংকি আৰু পিংকিক মাতি দিওঁ নেকি ছিটিয়াব, অঁ আকৌ ৰাতিপুৱা ছটিয়াব লাগিছিলে, পাহৰি থাকিলোঁ নহয়, যা যা এতিয়াই মাতি দিয়ে আকৌ, বহুত দেৰি হ'ল আকৌ, এই দিনটোত তিনিবাৰ আকৌ ছিটিয়াব লাগিব, আৰু ৰাতিপুৱা দুপৰীয়া এই গধূলিয়ে ছিটাব লাগিব নহয়, আকৌ জপাত হোৱা আগে আগে, অঁ যা যা পটককৈ মাতি দিয়ে গৈ, অঁ দুজনীয়ে ভালকৈ ধৰ চালনীখন, আৰু এজনীয়ে সেই পানী ছটিয়াই, খুটি দিব সেই আমদালি পাতটো লৈ পেলাই পানীটো ছটিয়াই দে, তাৰপিছত আকৌ দুজনী ধৰিবি, আকৌ এজনীয়ে পানী ছটিয়াই বেলেগকৈ ছটিয়াই আকৌ গোটেইকেইজনী। হ'ব আৰু দেই এদিনহে জিকিব, একো নাই শুকা যাবা দে, পাংখা চলি আছে ওপৰত, আ পক্ষী এটা তই ছটিয়াই ছটিয়াই দে, জলদি জলদি কৰ আকৌ, সঁচাকৈ দেই তোমালোকৰ গাঁৱৰ যে নিয়ম মই একেবাৰে অদ্ভুত অদ্ভুত, কেনেকৈ তিতি গ'ল মোৰ কাপোৰবোৰ একেবাৰে, এই কেনেকৈ দেখিম বাৰু কোৱাচোন, কাপোৰযোৰ সলাও সলাবলৈও নাপায়, তুমিয়ে কৈছা আৰু এতিয়া, এতিয়া ভিজা কাপোৰযোৰে পিন্ধি থাকিব লাগিব মই, মোৰ গ্লাছতো পানী আছিলে মই নিজে ছটিয়াই ল'ব পাৰিলোঁ হয়, এনেকৈ তিনিজনী ছোৱালী আহি পেলাই মোক ছটিয়াব একো দৰকাৰ নাছিলে, সকলো তোমাৰ বাবে হ'ল, সঁচাকৈ দেই মই তোমাক বেছি অলপ তুমি, এইবোৰ নিয়ম বুজিছা নাই, এইবোৰ গাঁৱৰ নিয়ম, এইবোৰ গাঁৱৰ নিয়ম মানি পেলাই চলিলেহে পিছলে ভাল আৰু, এই ভৱিষ্যতলৈ যেতিয়া তই বিয়া হবি এইবোৰ নিয়ম সেই ভাল কামত আহিব বুজিছা নাই, আৰু এনেকৈ ছুটি পেলাই তই সেই এই চাইডিতে সেই গান ওঠোৱা হয় নে নহয়, এনেকৈ পানী ছুটি পেলাই সেইটোকে খুচি কৰি থাকিব লাগে, এই এতিয়া সেই ৰাতিপুৱা এবাৰ ছিটাল আৰু সেই দুপৰীয়া ছুটিব লাগিব আকৌ, আকৌ গধূলিয়ে জপাত হোৱা আগে আগে তেতিয়া ছুটিয়াব লাগিব, এনেকৈ ভিজি থাকিব লাগিব আৰু, একো নহয় বুজিছে নাই, এইকেইদিনহে তাৰপিছত নেলাগে নহয়। তোমাৰ হাতত মেহেন্দি নলগোৱা নেকি? অ' মাহী
দিতে ঠিকে কৈছে, মই পৰখিলেতো গা ধুৱাব, মই আকৌ কইনা হলে মেহেদি চেহেদি হাতত একোৱে নাথাকিব। অ মাহী, তুমি নহলে এক কাম কৰা গৈছো, মাৰ পৰা পইচা লৈ পেলাই আমাৰ কাষতে পাৰ্লাৰ এখন আছে নহয়, তাৰ পৰা মোলে মেহেদি লৈ আগ যোৱা না প্লিজ। হ'ব দিয়া, তুমি এইবোৰ চিন্তা কৰিব নালাগে, মই গধূলিলে গৈ পেলাই লৈ আহিমগে। অ সোনকালে গৈ পেলাই লৈ আহিবা, আৰু লগতে মোলে চেফটি পেন কেইটামান লৈ আহিবা। সকলো ভৰাই দিলো, এই গামোচাখন দিলো, সেই চুৰিখনো দিলো, আকৌ সেই কণীটো ভৰাই দিলো, এই আমাৰ এইফালৰ পৰা সেই এইকেইটা নিলেই হ'ব, আকৌ সেইফালৰ পৰা সেই জপা নিলে সেই আখৈ চাখৈ এইবোৰ ভাজি আনিব নহয়, আমিবোৰ এইবোৰ কৰিব নালাগে আৰু। অঁ হওক দে আৰু, তই কিবাকে যোগাৰটো কৰিলি যা, মই আকৌ ভাবিছো তই নাহিলে সকলোবোৰ ময়ে কৰিব লাগিলে, তই আহিলে ভালেই হ'ল আৰু, মোৰ অলপ ৰেহাই হ'ল, এতিয়া সেই জপাটো নিয়াহে কথা আৰু, মানুহবোৰ আহিলে জপাটো দাঙি লৈ যাব লাগিব, কোনজনীয়ে লয় জানো, ৰিংকিয়ে লয় নে পিংকিয়ে লয় নে সেই পংখীয়ে লয়, বাৰু বলচোন বাহিৰ ল'ব, গোটেই সেই জপাটো উলিয়াই আনো। পিংকি, তুমি কিন্তু মোৰ জপাটো লৈছা হয়, ভালকৈ খুজিবা, এফালে তলফালে চাবা আকৌ, উজত খুটি খাই পৰিবা ক'ৰবাত, আৰু এইবোৰ পৰিলে বেয়া বুজিছে নাই, বাৰ বাবে এইবোৰ পৰি যদি পৰি যায় নহয় বহুত বেয়া, সেইবাবে ভালকৈ ধৰিবা। সকলোকে বুটন দেখিবলৈ আৰু।